শীঘ্ৰে কংগ্ৰেছৰ এজন প্ৰভাৱশালী বিধায়কে যোগ দিব বিজেপিত। এই মন্তব্য মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। 2021ৰ পূৰ্বে কেইবাগৰাকী কংগ্ৰেছী বিধায়ক আৰু শীৰ্ষ নেতাই বিজেপিত যোগ দিব বুলি মন্তব্য কৰিছে ডক্টৰ শৰ্মাই। শীঘ্ৰে কংগ্ৰেছৰ এজন প্ৰভাৱশালী বিধায়কে যোগ দিব বিজেপিত। এই মন্তব্য কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 2021ৰ পূৰ্বে কেইবাগৰাকী কংগ্ৰেছী বিধায়ক আৰু শীৰ্ষ নেতাই বিজেপিত যোগ দিব বুলি মন্তব্য কৰিছে ডক্টৰ শৰ্মাই। ৰাজ্যসভা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টি আৰু বি পি এফ দল এ জি পি দলৰ উমৈহতীয়া প্ৰাৰ্থী দুগৰাকী, তৃতীয় আসনখনত কংগ্ৰেছ দল আৰু ইউ ডি এফ দল যদি একেলগে ইলেকশ্যন খেলে তৃতীয় আসনখন তেওঁলোকে পাব। এইটো এটা স্পষ্ট সমীকৰণ। গতিকে মই ভাবোঁ যে ইয়াতে বহুত বেছি ইণ্টাৰেষ্টিং টুইষ্ট একো নাই। কিন্তু এটা দুটা খবৰ আছে, অহা দুই এদিনতে কংগ্ৰেছ দলৰ এজন গুৰুত্বপূৰ্ণ বিধায়কে ভাৰতীয় জনতা পাৰ্টিৰ লগত যোগ দিব বা যোগ দিয়াৰ ইচ্ছা প্ৰকাশ কৰিব। এজনে ইলেকশ্যনৰ বতৰ, গতিকে কিছু বিধায়কে ভাৰতীয় জনতা পাৰ্টিৰ ফালে আকৰ্ষিত হৈছে আৰু এটা দুটাকৈ আপোনালোকে খবৰ পাব। কিন্তু এইটোৰ লগত ৰাজ্যসভা ইলেকশ্যনৰ কিবা সম্পৰ্ক আছে বুলি মই ভবা নাই।